নমস্কার, আপুনি সাবলে আৰম্ভ কৰিছে মিডডে 18 ষ্টুডিঅত মই কৃপাঞ্জল প্ৰাসপংখী। আজি বিয়লি স্বগৃহলৈ অনা হ'ব শ্বহীদ সুমন সৰকাৰীৰ নশ্বৰ দেহ। মণিপুৰৰ সুৰাচান্দপুৰত উগ্ৰপন্থীৰ আক্ৰমণত বীৰ জোৱানগৰাকীৰ মৃত্যুৰ বাতৰি পোৱাৰ পিছতে বৰমাৰ ঠেকেৰাকুছিৰ বাসগৃহত এতিয়া কান্দোনৰ ৰোল। শোকত ভাগি পৰিছে পৰিয়ালৰ লগতে আত্মীয় তথা অঞ্চলবাসী। শনিবাৰে মণিপুৰৰ ভাৰত ম্যানমাৰ সীমান্তৱৰ্তী সুৰাচান্দপুৰত আসাম ৰাইফলছৰ 43 নং বেটেলিয়নৰ বাহনৰ ওপৰত হোৱা আক্ৰমণত বিষয়া জোৱানসহ নিহত হৈছিল 7 জন। উগ্ৰপন্থীৰ আক্ৰমণত কমাণ্ডিং অফিচাৰৰ লগতে নিহত হৈছে পত্নী পুত্ৰ। শ্বহীদ কমাণ্ডিং অফিচাৰ জন ছত্তীশগড়ৰ ৰায়গড়ৰ কৰ্ণেল বিপ্লৱ ত্ৰিপাঠী। উগ্ৰপন্থীৰ আক্ৰমণত নিহত হৈছে বিষয়াগৰাকীৰ 8 বছৰীয়া পুত্ৰ। ইপিনে শ্বহীদ হোৱা আন 4গৰাকী জোৱান হৈছে সুমন স্বৰ্গীয়াৰী, শ্যামল দাস, আৰ পি মীনা আৰু খতনেই কন্যাক। ইয়াৰে অসমৰ শ্বহীদ সুমন স্বৰ্গীয়াৰীয়ে 10 বছৰ পূৰ্বে যোগদান কৰিছিল আসাম ৰাইফলছত। এটি 3 বছৰীয়া সন্তানৰ পিতৃ আছিল সুমন স্বৰ্গীয়াৰী। ডিচেম্বৰত ঘৰলৈ অহাৰ কথা আছিল সুমনৰ। উল্লেখযোগ্য যে কিছু বছৰ পূৰ্বে উগ্ৰপন্থীৰ আক্ৰমণতে প্ৰাণ হেৰুৱাইছিল সুমন স্বৰ্গীয়াৰীৰ পিতৃয়ে। এক মৰ্মন্তুদ দৃশ্য দেখুৱাইছো। 3 বছৰীয়া সন্তানৰ পিতৃৰ অকালতে মৃত্যু হোৱাৰ খবৰ বৰমাৰ পৰা অহা। প্ৰতিক্ৰিয়া আছে আমাৰ হাতত, ব্যক্ত কৰিছে তেওঁলোকৰ পৰিয়ালে, ঘৰৰ লোকে, ওচৰ চুবুৰীয়া। আমি আগবঢ়াম। ১৯ তারিখে গল, এটা ডিসেম্বর আগটা আছিল। এই লড়ার জন্মদিন 3 বছর হওয়া আছে, এই ডিসেম্বর 3 বছর হল জন্মদিনে যাম যে এনেকে কইছিল। ডিসেম্বরের 5 তারিখ মানে আগটা আছিল, এই যোগালে ফোন করেছে এইফালে গড় বনে আছে না, গড় বনে কইছিল ইটা তো আনিব লাগে না, বলছে এই নালাগে দে ইটা এখার কথাই আরো। মই বলছো হবো দে, ও বলছো হবো দে, ইটা মই ডিউটির পর আই আছো, মই বেলেগ জায়গাত আইছো, মই বলছো হবো দে পিছত কথা পাতিম দে। তো আর মই ভাবছি তারপর 5টামান বাজিল, ফোন করো, কেউ ফোন করা নাই, মোবাইল তুই সুইচ অফ সুইচ অফ সুইচ অফ, মই তো এনেকে ভাবা না যায়। উনে কব দিছে মানে অফিসের পরা ফোন আইছে এনেকে এরি। তো এইটো উগ্রপন্থীর ব্যবস্থাটো এইটো আমার দেখখনক জুরুলা করেছে, এইটো কব লাগিব যে উগ্রপন্থী যে মানুহক হত্যা করে মানুহৰ প্রাণ লৈ কি সমস্যা সমাধান করিম বলে ভাবিছে সেইটো ভাবিব নোৱাৰি। দেউতাকে মাৰিলে উগ্রপন্থী হাতত, তেনেকে 10টা পর্যন্ত গুলি মারি খতম করে দিলে দেউতাকে উগ্রপন্থী। তাৰ পাছত যেনে তেনেকে লড়াটো মই আসলে লোক ঘৰ কাম চাম করে হলেও তেনেকে লড়াটো পড়াই কোনায় একেবারে একমাত্র লড়া আসলে, দুইটা বায়েক আসলে দুইজনী। অতি মৰ্মন্তুদ ঘটনা, অতি মৰ্মন্তুদ ঘটনা। আৰু সেই বিষয়ে আৰু অধিক জনাবৰ বাবে আমাৰ সাংবাদিক মনোহৰ ৰাজবংশীয়ে পুৱাৰে পৰাই তেওঁলোকৰ ঘৰত উপস্থিত হৈছে, শেহতীয়া পৰিৱেশসমূহতে খুৱাই আহিছে। আমি পুনৰ যাব বিচাৰিম মনোহৰ ৰাজবংশীৰ ওচৰলৈ। মনোহৰ ৰাজবংশী, জনাওক আমাৰ শেহতীয়া তথ্য কি। হয়, ইতিমধ্যে সুমন স্বৰ্গীয়াৰীৰ বাসগৃহত বাক্সা জিলা প্ৰশাসনৰ আৰক্ষী বিষয়া ইয়াতে উপস্থিত হৈছে। মই তেখেতৰ পৰা কিছু কথা জানিব বিচাৰিম। এগৰাকী জিলা প্ৰশাসন, আৰক্ষী প্ৰশাসন, আমি গোটেইখিনি মিলি যিখিনি যাৱতীয় সন্মান দিব লাগে সন্মানখিনি তেওঁ দিম। এতিয়া কি এতিয়া কিমানমান পাইছে বুলি খবৰ আহিছে? আমি খবৰ পোৱা মতে প্ৰায় 2টামান বজাত আহি পেলাই বৰঝাৰ পাবহি, তাৰপিছত যিখিনি লাগে আৰু সময় ইয়াত আহি পাবলৈ 1 ঘণ্টা। আমি আশা কৰিছোঁ প্ৰায় 3:30 মান বজাত, 3:30-4 বজাৰ ভিতৰত ইয়াতে হয়তো আহি পাব। ইয়াতে পৰিয়ালৰ সন্মুখত, বাসগৃহৰ সন্মুখতে অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰা হয়? হয়, সেইটো সময় কৰা হৈছে, প্ৰস্তুতি চলি আছে এতিয়া গোটেইখিনি। এতিয়া মণিপুৰতে আছে স্যার? 2টা বজাত আহি পাব বুলি খবৰ দিছে, প্ৰায় 2টা বজাত আহি পাব।
ধন্যবাদ জানাইছো স্যারক। এইগৰাকী আছিল বাক্সা জিলাৰ অতিরিক্ত আৰক্ষী অধীক্ষক আৰু তেখেতে ইতিমধ্যে জানিবলৈ দিছে যে শ্বহীদ সুমন স্বৰ্গীয়াৰীৰ যি নশ্বৰদেহ, এই নশ্বৰদেহ মণিপুৰৰ পৰা প্ৰায় 2 বজাত গুৱাহাটীৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰ্জাতিক যি এয়াৰপৰ্টত আহি পাব আৰু 2 বজাৰ পিছত গুৱাহাটীৰ পৰা তেওঁৰ নিজ বাসগৃহত হৈ কৰা গুচিত লৈ আনিব। আৰু ইতিমধ্যে গাঁওবাসীয়ে যি নশ্বৰদেহ অন্ত্যেষ্টিক্ৰিয়াৰ কৰাৰ কাৰণে যি যাৱতীয় কাম কাজ সকলোখিনি ঠিক কৰিছে আৰু ঘৰৰ পদূলিতে তেওঁৰ নষ্ট দেহৰ অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰিব। নিশ্চয় ঘৰৰ পদূলিতে তেওঁলোকে এই ধৰণে ব্যৱস্থা কৰিছে। ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত মনোহৰ ৰাজবংশী আপোনাক এইখিনি তথ্যৰ বাবে। আমি এবাৰ পৰৱৰ্তী খবৰৰ মাজলৈ আহিম। গোৱালপাৰাত আৰক্ষীৰ এনকাউণ্টাৰ, অপহৰণকাৰীলৈ পুনৰ গুলীচালনা আৰক্ষীৰ, গুলীবিদ্ধ ছাদ্দাম অপহৰণকাণ্ডৰ মাষ্টাৰ মাইণ্ড ছাদ্দাম হুছেইনসহ 5 অপহৰণকাৰী গ্ৰেপ্তাৰ, আৰক্ষীৰ পিষ্টল কাঢ়ি পলায়নৰ চেষ্টা চলাইছিল ছাদ্দামে, পলায়নৰ সময়তে অপহৰণকাৰীলৈ গুলী চলাইছিল আৰক্ষীয়ে, গুলীবিদ্ধ অপহৰণকাৰী ছাদ্দাম হুছেইনক হাস্পতালত ভৰ্তি কৰোৱা হৈছে, অপহৃত ৰবিউল হুছেইনক মেঘালয়ৰ পৰা উদ্ধাৰ কৰাৰ খবৰ, 9 নৱেম্বৰত কৃষ্ণাৰ পৰা অপহৰণ কৰিছিল ব্যৱসায়ী ৰবিউলক, ছাদ্দাম হুছেইনৰ নেতৃত্বত সংঘটিত হৈছিল এই অপহৰণকাণ্ডটো, মাষ্টাৰ মাইণ্ড ছাদ্দামৰ ঘৰ মানকাছৰৰ সুখচৰত, অপহৰণকাৰীৰ বিৰুদ্ধে চলোৱা অভিযানৰ সময়তে গোৱালপাৰাৰ ডামৰাত পুৱতি নিশা সংঘটিত হয় গুলীচালনাৰ ঘটনা, আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা চলোৱাৰ সময়তে অপহৰণকাৰীৰ ভৰিত গুলীয়াই কৰায়ত্ব কৰে আৰক্ষীয়ে, ইপিনে গুলীবিদ্ধ ছাদ্দাম হুছেইনক নিশাই ভৰ্তি কৰোৱা হয় গোৱালপাৰাৰ অসামৰিক চিকিৎসালয়ত। এইখিনিতে উল্লেখনীয় কথা হৈছে যে গোৱালপাৰাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক মৃণাল ডেকাৰ নেতৃত্বত অপহৃত লোকজনক উদ্ধাৰৰ বাবে চলাইছিল আৰক্ষীয়ে ধাৰাবাহিক অভিযান। অপহৰণকাৰীৰ কবলৰ পৰা মুক্ত হোৱাৰ পিছত অসম আৰক্ষীক ধন্যবাদ জনালে ব্যৱসায়ী ৰবিউল হুছেইনে। তেওঁৰ প্ৰতিক্ৰিয়া আছে আমাৰ হাতত, এই মুহূৰ্তত এক্সক্লুচিভলি আমি দেখুৱাব বিচাৰিম নিউজ 18ৰ দৰ্শকক। 9 তাৰিখ দিনৰ 11 বজাত অপহৰণ কৰিছিল দামৰাৰ পৰা। মই পুৰণা ঘৰ কিনো, মানে পুৰণা ঘৰ কিনাৰ কথা কৈ মই দামৰাত লৈ গৈছিল, লোৱাৰ পিছত তাতে মানে তাৰে পৰা অপহৰণ কৰি গাড়ীত মাৰুতি গাড়ী উঠাই লৈ গৈছে, জৰজবস্তি মাৰধৰ কৰি লৈ গৈছে, পিষ্টল দেখাইছিল, 4 জনৰ হাতত পিষ্টল আছিল, মাৰপিট কৰিছে মোক। অসমাৰীক মানে মই ক'বলৈ মানে ইমান ভাষা নাই, মানে 2 দিন ধৰি ইমান অপাৰেশ্যন কৰি মোক জংঘলৰ পৰা মেঘালয়ৰ পৰা উদ্ধাৰ কৰিছে, মানে ধন্যবাদ, থেংক ইউ অসম আৰক্ষী। খৰচ পইচাৰ দাবী দিছিলে 70 লাখ টকা, নাই কোনো চিনাকি। দেশৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৰ উপজাতিনৰ দিনাই কংগ্ৰেছৰ জনজাগৰণ অভিযান, প্ৰদেশ কংগ্ৰেছ কমিটিৰ উদ্যোগত অসমত উলিওৱা হৈছে বিশেষ ৰেলী, আকাশলংঘী মূল্যবৃদ্ধি, নাৰীজনিত অপৰাধ, দেশজুৰি অৰ্থনৈতিক স্খলনৰ বিৰোধিতাৰে কংগ্ৰেছে দেশজুৰি বাহিৰ কৰিছে জনজাগৰণ ৰেলী। আজিৰ পৰা আৰম্ভ কৰা এই কাৰ্যসূচী 15 দিনীয়াকৈ পালিব কংগ্ৰেছে। ৰাজীৱ ভৱনৰ পৰা সমদল উলিয়াই চৰকাৰ বিৰোধী শ্লোগানেৰে কংগ্ৰেছে ওলোবাৰীত সামৰণি পেলাব আজিৰ কাৰ্যসূচী। ৰেলীত প্ৰদেশ কংগ্ৰেছৰ বহু নেতা, সমৰ্থক তথা নেতা কৰ্মী। আমি শুনাব বিচাৰিম প্ৰতিক্ৰিয়া। লিখা আছে যে আকাশলংঘী খাদ্য সামগ্ৰী মূল্য, ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰৰ দিনত জনতাৰ যি দুৰ্বিহ জীৱন যাত্ৰা হৈছে তাৰ যাতে ব্যৱস্থা লয় তাৰ কাৰণে আমি এই কাৰ্যসূচী হাতত লৈছোঁ। আমি সবকা সাথ সবকা বিকাশৰ কথা কৈছিলে, এফালৰ পৰা ৰাজহুৱা সম্পদ বিক্ৰী কৰাকে আদি কৰি আকাশলংঘী মূল্যবৃদ্ধি তেওঁলোকে কৰিছে। এতিয়া তেওঁলোকে পেট্ৰল, ডিজেল, খোৱা তেল সকলোতে মূল্যবৃদ্ধি কৰাৰ বাদেও তেওঁলোকে ঘৰ ভাড়াৰ পৰাও তেওঁলোকে ইতিমধ্যে আকৌ ল'ব বিচাৰিছে। আপুনি দেখিছে গোটেই ইণ্ডিয়া ঘূৰি অহাৰ পাছত আপুনি যোৱাকালিও বহুত প্ৰতিবাদ চলিছে, আপোনাৰ গুৱাহাটী এয়াৰপৰ্টত নামাৰ পিছত আকৌ 500 টকা চৰকাৰক দি কভিডৰ টেষ্ট কৰিব লাগে। এইখন চৰকাৰে এটাও মানে এনেকুৱা নীতি এৰা নাই য'ত মানে ৰাইজক শোষণ কৰা নাই। আৰু সমাজৰ যিটো পৰিৱৰ্তনৰ সিহঁতৰ শ্লোগান গাইছিলে, সেই পৰিৱৰ্তনৰ নামত, আচ্ছাদিন আয়োগৰ নামত আপোনালোকে সকলোৱে জানে ভাৰতৰ মানুহৰ দুৰ্দশাৰ সীমা নোহোৱা হৈ গৈছে। গতিকে নিশ্চয় প্ৰতিবাদ কৰিবই লাগিব, তাৰ ওপৰতো তাৰ বাহিৰতো আৰু আমি কৰিবলগা একো নাই, প্ৰতিবাদ কৰিলেহে ৰাইজে সজাগ হ'ব। আৰু বহু গুৰুত্বপূৰ্ণ খবৰেৰে অব্যাহত থাকিব মিড্ডে18, লৈছোঁ এটা বাণিজ্যিক বিৰতি। কিয় বাতিল হ'ব APDCLৰ নিযুক্তি পৰীক্ষা? খুব অখিল গগৈ।
নিয়াৰিকৈ পৰীক্ষা পাতিব নোৱাৰাটো চৰকাৰৰ দোষ বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে গগৈয়ে। নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ কৰি পৰীক্ষাৰ ফলাফল দিব নোৱাৰা বিষয়টোক লজ্জাজনক আখ্যা শিৱসাগৰ সমষ্টিৰ বিধায়কগৰাকীৰ। লাখ লাখ নিবনুৱাই পৰীক্ষাত বহিবলৈ যি মাচুল দিছিল, সময় খৰচ কৰিছিল, সেইখিনি ঘূৰাই দিব পাৰিবনে বুলিও তেওঁ প্ৰশ্ন উত্থাপন কৰে। প্ৰতিটো নিযুক্তি পৰীক্ষাতে বিজেপি চৰকাৰখনে দুৰ্নীতি অনিয়ম সংঘটিত কৰা বুলি অভিযোগ তুলিছে শিৱসাগৰৰ বিধায়কগৰাকীয়ে। আমি পোনপটীয়াকৈ তেওঁৰ প্ৰতিক্ৰিয়া শুনাব বিচাৰিম, ভাষ্য আগবঢ়াম। এ পি ডি চি এলৰ 1950টা চাকৰিৰ কাৰণে আগতে হোৱা লিখিত পৰীক্ষাৰ সকলো ফলাফল বাতিল কৰা হৈছে। আমি এই কাণ্ডক সম্পূৰ্ণৰূপে গৰিহণা দিছোঁ। যিখন ৰাজ্যত প্ৰায় 30 লাখ নিবনুৱা আছে অসমত এই মুহূৰ্তত, শিক্ষিত অশিক্ষিত প্ৰায় 30 লাখ নিবনুৱা আছে, সেইখন ৰাজ্যত বাৰম্বাৰ এনেকৈ চাকৰিৰ নিযুক্তিৰ কাৰণে ইণ্টাৰভিউ পাতি ফলাফল দিব নোৱাৰা ঘটনাটো অত্যন্ত লজ্জাজনক ঘটনা। গতিকে এই ক্ষেত্ৰত মই এ পি ডি চি এলৰ যি আমাৰ মন্ত্ৰী বিভাগ, সেই বিভাগক গৰিহণা দিছোঁ আৰু এনেকুৱা বাতিল কৰা কামক আমি নিন্দা কৰিছোঁ। অসমলৈ এক সুখবৰ। লক্ষ্মী নৰ্থ ইষ্ট চলিউশ্যন নামৰ দুয়ো সেৱা প্ৰতিষ্ঠানটোলৈ 2021 বৰ্ষৰ বেষ্ট হিউমেন ৰিচোৰ্চ কনচালটেণ্ট বঁটা। বঁটা প্ৰদান অনুষ্ঠানত মুখ্য অতিথিৰূপে উপস্থিত থাকে বলিউডৰ প্ৰখ্যাত অভিনেতা সোনু সুদ। বিগত 30 অক্টোবৰত দিল্লীত ব্ৰেণ্ড আইকনৰ উদ্যোগত আয়োজিত হৈছিল ইণ্টাৰনেশ্যনেল ফেম এৱাৰ্ড, চমুকৈ IFA। পৰিচালন সঞ্চালক সুব্ৰত পালে অভিনেতা সোনু সুদৰ হাতৰ পৰা গ্ৰহণ কৰে বঁটা। প্ৰতি বছৰে ব্ৰেণ্ড আইকনৰ দ্বাৰা আয়োজিত এই IFA বঁটা সমগ্ৰ দেশৰ সামাজিক দায়বদ্ধতা থকা বেচৰকাৰী, চিকিৎসা খণ্ড, উদ্যোগ খণ্ড আদিকে ধৰি বিভিন্ন সামাজিক তথা ৰাজহুৱা ক্ষেত্ৰৰ লগত জড়িত প্ৰতিষ্ঠান নতুবা অনুষ্ঠানক প্ৰদান কৰি অহা হৈছে। এইবাৰ যিটো স্বীকৃতি যিটো পালোঁ, যিটো এচিভমেণ্টছ কিবা যিটো এৱাৰ্ডছ পালোঁ, নিজকে খুব গৌৰৱান্বিত ফিল কৰিছোঁ। অকল মানে মোৰ নিজৰ কাৰণে নহয়, গোটেই অসমৰ কাৰণে এটা গৌৰৱ বুলি ভাবোঁ। এইটো ইমান ডাঙৰ এটা প্লেটফৰ্মত আমাৰ নৰ্থ ইষ্টৰ পৰা এজ এ হিউমেন ৰিচোৰ্চ কনচালটেণ্ট হিচাপে নমিনেট হোৱা, তাৰপিছত ইমান ডাঙৰ ডাঙৰ কনচালটেঞ্চি ইষ্ট জোনৰ কাৰণে, মানে ডাঙৰ ডাঙৰ চিটি কিংবা যিটো প্লেটফৰ্মটো মানে কৰ্পৰেট ৱাইজ বহুত বেছি আমাৰ নৰ্থ ইষ্টৰ তুলনাত, তাৰ মাজৰ পৰা যে আমি নমিনেট হৈছোঁ এটা, তাৰপিছত সেই টোটেল 7 কনচালটেণ্ট ৱাজ দেয়াৰ, এণ্ড আউট অফ দ্য 7 কনচালটেণ্ট ইউ ন' গেটিং দ্য ফাৰ্ষ্ট প্ৰাইজ, নমিনেটেড এজ দ্য বেষ্ট হিউমেন ৰিচোৰ্চ কনচালটেণ্ট ফৰ দ্য ইষ্টাৰ্ণ জোন, ইজ বিন এ গ্ৰেট গ্ৰেট মই একো নকওঁ, যে মা মা কামাখ্যা মাৰ আশীৰ্বাদ বুলিয়ে কওঁ আৰু গোটেই অসমবাসী ৰাইজৰ মৰম ভালপোৱা আশীৰ্বাদ বুলিয়ে কওঁ। আজাদীৰ অমৃত মহোৎসৱৰ লগে লগে দেশত দুগ্ধ বিপ্লৱৰ সূচনা কৰা আমূলেও 75 সংখ্যক বৰ্ষপূৰ্তি পালন কৰিছে। এই সুযোগতে আপোনাক জনাই থওঁ, আমূলে সময়ে সময়ে সফলতাৰ কাহিনী দেশে বিদেশে প্ৰচাৰ কৰি আহিছে, নিত্য নতুন ধৰণে নিজৰ উৎপাদিত সামগ্ৰীৰ বিষয়ে জনসাধাৰণকো জনাই আহিছে। আমূলৰ বিজ্ঞাপনে কয় নতুন কাহিনী। আমূলে সদায় চেষ্টা কৰে নিজৰ কথা নিৰলে আৰু আমোদজনকভাৱে কেনেকৈ আপোনালোকৰ ওচৰলৈ লৈ যাব পাৰে, চাওঁহক আমূলৰ এই অমূল্য কাহিনী। नरेंद्र मोदी सरकार ने 5 अगस्त 2019 को अनुच्छेद 370 और 35 ए हटाकर इतिहास रचा, तो अमूल के लिए भी ये मौका बेहद खास था। अमूल ने संदेश दिया कि अब जम्मू कश्मीर सही मायनों में भारत का अभिन्न अंग है। विज्ञापन में संदेश था कि अमूल बटर पूरे देश में पॉपुलर है। विज्ञापन की खास बात ये थी कि उसमें कहीं जम्मू कश्मीर लिखा नहीं गया, तस्वीर और मैसेज से ही पूरी बात समझ में आ रही है। রাজ্য জুড়ে চলিছে শ্রীকৃষ্ণর রাখলীলার প্রস্তুতি, ব্যতিক্রম নহয় কংক্রিটর মহানগরীও। অহা 19 নভেম্বরের পর 21 নভেম্বর তিনদিনিয়াক পালিত হব শ্রীকৃষ্ণর রাস মহোৎসব। কোভিড বিধি পালি লখরাস্থিত উদয়ন কৃষ্টি সংঘর বাকরিত অনুষ্ঠিত হব রাস। দক্ষিণ গুৱাহাটীৰ ৰাস মহোৎসৱ কমিটীয়ে অধিক জাকজমকতাৰ বিপৰীতে এবাৰ আধ্যাত্মিকভাৱে অনুষ্ঠিত কৰিবলৈ যোজা চলাইছে ৰাস মহোৎসৱখনে। উৎপল হালৈৰ এক প্ৰতিবেদন যুগুত কৰিছিলে, আপোনালোকলৈ আগবঢ়াইছোঁ। ৰাস মহোৎসৱ মাজত মাত্ৰ কেইটামান দিন বাকী,
আঘোণ মাহৰ পূৰ্ণিমা তিথিত উদযাপন হোৱা কৃষ্ণ ৰাসলীলাৰ বাবে সাজু হৈছে অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈকে আৰু কংক্ৰিটৰ গুৱাহাটী মহানগৰীয় ব্যতিক্ৰম নহয়। যিহেতু কোভিড নাইণ্টিনৰ বাবে বিগত বৰ্ষসমূহত যদিও মহা ধুমধামেৰে অনুষ্ঠিত কৰিছিলে, কোভিড নাইণ্টিন অহাৰে পৰা কিছু সাম কাটিছে, পূৰ্বৰ দৰে ব্যস্ততা নাই। তৎসত্ত্বেও আমি এই মুহূৰ্তত উপস্থিত আছোঁ মহানগৰীৰ লখৰাস্থিত উদয়ন কৃষ্টি সংঘৰ খেলপথাৰ বাকৰিত আৰু শিল্পীমূৰ্তিসকলে অৰ্থাৎ মৃৎশিল্পীসকলে শেষ প্ৰক্ৰিয়াত ব্যস্ত হৈ পৰিছে। সাজি কাচি উলিয়াইছে আটমটোকাৰিকৈ যিসকল প্ৰদৰ্শিত কৰা হ'ব। কোভিড নাইণ্টিনৰ বাবে যিহেতু তেখেতসকলে বিশেষ প্ৰদৰ্শন কৰিব নোৱাৰিব, কাৰণ যিহেতু বহু SOP জাৰি কৰিছে আৰু SOPত তেখেতসকলৰ নীতি নিৰ্দেশনা যথেষ্ট আছে। আৰু এনেদৰে শেষ পৰ্যায়ত ব্যস্ত হৈ পৰিছে মৃন্ময় শিল্পীসকল, কিয়নো দশাৱতাৰৰ মূৰ্তি বা কৃষ্ণই যিদৰে ৰামলীলা কৰিছিলে বা ৰাসলীলা কৰিছিলে গোপীসকলৰ লগত, সেইসমূহ কিন্তু তেখেতসকলে প্ৰতিচ্ছবি কৰিব বা প্ৰতিফলন কৰিব, যদিও তেখেতসকলে এনেদৰে শেষ পৰ্যায়ত ব্যস্ত হৈ আছে। আৰু উদ্যোক্তা আছে, আমি উদ্যোক্তাৰ পৰা জানিবলৈ চেষ্টা কৰিম দাদা কি ধৰণে এইবাৰ সাজু হৈছে যিহেতু কোভিডৰ কথা আহি পৰিছে বহুখিনি। কোভিড-19 মানি আমি দক্ষিণ গুৱাহাটী ৰাস মহোৎসৱে 3 দিনীয়া কাৰ্যসূচী মানে সাধাৰণভাৱে আৰু যাতে আমি চৰকাৰৰ নীতি নিয়ম কিছু পালন কৰিব লাগিব, সেয়েহে আমি দশাৱতাৰ মূৰ্তিকেইটা সাজি সাধাৰণভাৱে আৰু ৰাধাকৃষ্ণৰ হেৰি কৰি এনে চিম্পলভাৱে সাধাৰণভাৱে আমি উদযাপন কৰিবৰ কাৰণে আগবাঢ়িছোঁ। জাক জমকতাৰ বিপৰীতে ধৰ্মীয়ভাৱে বেছি প্ৰাধান্য দিম, আমি ধৰ্মীয়ভাৱে প্ৰাধান্য দিম। সশস্ত্ৰ বিদ্ৰোহী সংগঠন আলফাত অসমৰ যুৱক যুৱতী নতুনকৈ যোৱাটো বন্ধ কৰিব লাগে বৰ্তমানৰ চৰকাৰখনে। এই দাবী কৰিছে কংগ্ৰেছৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ, লগতে মুখ্যমন্ত্ৰীক ৰাজধৰ্ম পালন কৰিবলৈ আহ্বান জনালে সাংসদগৰাকীয়ে। ৰাজ্যৰ যুৱক যুৱতী কিয় এনেদৰে যাব লগা পৰিস্থিতি হ'ল, সেই কথা মুখ্যমন্ত্ৰীয়ে অতি সংবেদনশীলভাৱে অনুধাৱন কৰাৰ প্ৰয়োজন আহি পৰিছে বুলি মন্তব্য কৰিলে প্ৰদ্যুৎ বৰদলৈয়ে। মন্তব্য শুনা। চিন্তাৰ বিষয়, কাৰণ আপোনালোকক মই এটা কথা কওঁ যে মই নিজেও এসময়ত তৰুণ গগৈদেউৰ মিনিষ্ট্ৰীত থাকোঁতে মই গৃহ বিভাগ পৰিচালনা কৰিছিলোঁ 2 বছৰ, আৰু সেই সময়ৰ পৰা আমাৰ ক্ৰমাগতভাৱে আমি চেষ্টা কৰি আহিছিলোঁ কনফ্লিক্ট ৰিজলিউশ্যন। মানে চাওক এসময়ত কেনেকুৱা অৱস্থা আছিলে অসমত, লাহে লাহে বিদ্ৰোহী সংগঠনবিলাক আলফাই হওক, বড়োসকলেই হওক বা বেলেগ বেলেগ আমাৰ DHD বা বেলেগ বেলেগ যিবিলাক আছে সেইবিলাকক আলোচনাৰ মাজলৈ আনি এটা সুদূৰপ্ৰসাৰীভাৱে আজি অসমত সেই যিটো আমি চেষ্টা কৰিছিলোঁ তাৰ ফলশ্ৰুতিতে ইয়াত শান্তি স্থাপন হৈছে আৰু আলোচনাৰ মেজলৈ আহি সবেই মূল সুঁতিলৈ ঘূৰি আহিছে। কিন্তু এনেকুৱা সময়ত দ্বিতীয়বাৰলৈ আলফা স্বাধীনৰ যুদ্ধবিৰতিৰ ম্যাদ বৃদ্ধি, 3 মাহলৈ বৃদ্ধি কৰিলে যুদ্ধবিৰতি। বিগত 14 মে'ত প্ৰথমবাৰৰ বাবে যুদ্ধবিৰতি ঘোষণা কৰিছিল পৰেশ বৰুৱাৰ নেতৃত্বাধীন আলফা স্বাধীনে। অসমৰ জনস্বাৰ্থৰ খাতিৰত 3 মাহলৈ যুদ্ধবিৰতি ঘোষণা আলফাৰ। এই সময়ছোৱাত সকলো সামৰিক কাৰ্যকলাপৰ পৰা বিৰত থাকিব আলফা স্বাধীন। কামৰূপৰ বামুন্দিত ৰাইজে কৰায়ত্ব কৰিলে ছাগলী চোৰক। শুৱালকুছি আৰক্ষী থানাৰ অন্তৰ্গত বামুন্দিৰ শিলগুৰিত ছাগলী চুৰি কৰিবলৈ আহি ৰাইজৰ ৰোষত পৰিল এটা ছাগলী চোৰ। বামুন্দিৰ শিলিগুৰি ধুলিয়াপাৰাত পথৰ দাঁতিত এৰাল দি থোৱা ছাগলী দুটাক চোৰে টেম্পত ভৰাই থকাৰ সময়তে স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰে। পিছত ৰাইজে এটা চোৰক আটক কৰিবলৈ সক্ষম হয় যদিও আন এটা চোৰ টেম্পসহ ছাগলীলৈ পলায়ন কৰে। আটকাধীন চোৰটো বামুন্দি অঞ্চলৰ সঞ্জীৱ কলিতা। পিছত ৰাইজে ছাগলী চোৰটোক আটক কৰি শুৱালকুছি আৰক্ষীৰ হাতত চমজাই দিয়ে। আনহাতে সম্প্ৰতি সঞ্জীৱ কলিতাৰ সহযোগী চোৰটো পলাতক। আজি T20 বিশ্বকাপৰ ফাইনেল ডুবাই ইণ্টাৰনেশ্যনেল ষ্টেডিয়ামত অষ্ট্ৰেলিয়া আৰু নিউজিলেণ্ডৰ মাজত অনুষ্ঠিত হ'ব বহু প্ৰত্যাশিত খেল। এদিনীয়া ক্ৰিকেটত কেইবাবাৰো বিশ্ব চেম্পিয়নৰ খিতাপ দখল কৰিলেও T20 বিশ্বকাপত শ্ৰেষ্ঠত্বৰ খিতাপ আজৰি আনিবলৈ সক্ষম হোৱা নাই অষ্ট্ৰেলিয়াই। আনফালে পোনপ্ৰথমবাৰৰ বাবে T20 বিশ্বকাপৰ ফাইনেলত প্ৰৱেশ কৰিছে নিউজিলেণ্ডে। আজি সন্ধিয়া 7:30 লগে লগে আৰম্ভ হ'ব এই বহু প্ৰত্যাশিত অষ্ট্ৰেলিয়া নিউজিলেণ্ডৰ ফাইনেল মেচখন। উল্লেখযোগ্য যে T20 বিশ্বকাপৰ ফাইনেলত আম্পায়াৰিং কৰিব ভাৰতৰ আম্পায়াৰ নীতিন মেননে। মেননৰ সৈতে খেলখনত আম্পায়াৰিং কৰিব আৰু 3গৰাকী আম্পায়াৰ। আৰু এয়া আছিল এতিয়াৰ মিডডে 18। বিদায় লৈছোঁ মই কৃপাঞ্জলে, নমস্কাৰ।